বলক আজি আমি এফালে যাওঁ আৰু বহুত বেছি স্পেচিয়েল বস্তু এটা লৈ আনো। তেলে কাৰণে যে আমি বস্তু এটা কুৰিয়াৰত আনি আছিলোঁ আৰু ইমান দিনে আহি আছিলে, এয়া চাওক অফিচত আমি পালোহি আৰু আমাৰ কুৰিয়াৰটো ইয়াতে আছে। যিহেতু আজি কুৰিয়াৰটোতনো কি আছে ঘৰলৈ গৈ আপোনালোকক আনবক্সিং কৰি দেখুৱাই আছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই থাকক। এয়া হৈছে আমাৰ বিহুৰ আয়োজন। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল, সকলোৰে গুড মৰ্ণিং। আৰু এয়া ৰাতিপুৱাই আজি মই ঘৰৰ পৰা মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। এয়া চাওক, শুই উঠি অকণো ফ্ৰেছ হৈ কিবা কিবি কৰি মই ভিতৰৰ পৰা ওলাই আহিলোঁ কাম কিটা কৰি। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে, আইতাই ধুনীয়াকৈ জলপানৰ কাৰণে আয়োজন কৰি আছে বাৰীৰ পিছফালে। এনেকৈ জলপানৰ কাৰণে তলৰ ফালৰ পৰা জুই লগাই ওপৰৰ পৰা বইল কৰা ধানবোৰ খুন্দাই আনি চাউল কৰি আৰু এইখিনি ধুনীয়াকৈ এনেকৈ ভাজি আছে। অঁ নাই, এইখিনি বাঁহনীয়ে কেলে ভাজানো? পুচিটাই নাভাজি সেয়ে ভাজি দিয়ে। এইখিনি কি দিবা? পুচি পুচি দিব, পুচি অঁ নতুনকৈ বনাই লোৱা বাঁহনী মানে, হয়নে? নতুন বাঁহনী আনি পুচি। তাৰপৰা এইখিনি আকৌ পিছত জোতাল আহিব নাই? খাইহে খাইব, নাখালে নাই। অঁ নতুনকৈ ইয়াত লগাই পোৱা। অঁ এইখিনি ধুনীয়াকৈ এনেকৈ চাউলখিনি ভাজি আছে আৰু আপোনালোকক দেখুৱাই দিওঁ মই ধুনীয়াকৈ। এফালে চাওক, ভাজি থোৱা চাউলখিনি এনেকৈ ইয়াত থৈ দিছে। এইখিনি আৰু আইতাই আমাৰ প্ৰতি বছৰে জলপানখিনি আয়োজন কৰি দিয়ে, বিহু যিহেতু আহি আছে সেইকাৰণে। এইখিনি চাব পাৰিছে আপোনালোকে, ভাজি থোৱা চাউল, এইখিনি খাবলৈও খুব ধুনীয়া হয়। এইখিনি চাউল খুন্দাই আনিবগৈ এতিয়া ঢেঁকীত। আজি খুন্দাব নাই এতিয়া, এইখিনি ঢেঁকীত খুন্দাই আনিবগৈ। বিহু আয়োজন কৰিছে বাৰু, জনাবচোন এবাৰ কমেণ্ট এটা কৰি। তাৰপাছত এইখিনি আমাৰ আইতা আইতা মানে আমাৰ ইম্পিৰাজ কৰি আছে এনেকৈ। এইখিনি হৈ গ'ল ভাজি থকা চাউল আৰু সেইখিনি হৈ গ'ল ভাজি হোৱা চাউল। এইখিনি নি ধুনীয়াকৈ ঢেঁকীত খুন্দাই আনিবগৈ। আপোনালোকে আহিব দেই আমাৰ ঘৰত বিহু খাবলৈ। হাই বুলি কৈ দিয়ক, কয় এটা হাতখন এনেকৈ কৈ দিয়ক। হয় হয়, আইতা যিহেতু ৰাতিপুৱাই উঠি কাম বন কৰি আছে, কাম বন মানে জলপানৰ যোগাৰ কৰি আছে, সেয়েহে ভাবিলোঁ চবকে আইতাৰ লগতে চাহ একাপ দিওঁ আৰু নিজেও একাপ খাই সহ্য নহ'লে দেখিবলৈ। সেইকাৰণে খাই পেলাই আহে খাই পেলাব বিচাৰিছে। আপুনি এতিয়া ৰাতিপুৱাই ক'ত যায়? মেডিকেল গ'লে? আপোনাৰ ডিউটি আছে নেকি আজি? চাহকাপ ধুনীয়াকৈ হৈ গ'ল যিহেতু, বাকী মেলি আমি চাহকাপ খাই লওঁ ৰাতিপুৱা। এনেকৈ চাহ খোৱাৰ মজাই বেলেগ। চাহকাপ দি থৈ আহোঁগৈ নহ'লে ইয়াত ঠাণ্ডা হৈ যাব আৰু মোৰ চাহ খোৱা একো সোৱাদেই নাপাব। দাদা কাম কৰি কেনেকুৱা লাগিছে? আইতাৰ লগতে চাহকাপ বাহিৰতে খাওঁ বুলি লৈ আহিলোঁ। এয়া চাহকাপ হাততে লৈ লৈছোঁ, চাহকাপ খাই লওঁ ধুনীয়াকৈ বাহিৰতে বহি। এটা কেহিটো কেইটা পাতি থৈছে? চাউল দিব, চাহকাপ খাই লওঁ। ধুনীয়া লাগিছে। সেনেকৈ আদাটো ৰুকি পিনে চাহত দিব, আপোনালোকেও খাই পৰিয়াত ধুনীয়া পাব। মই বনাই নিচিনা নহ'ব পাৰে, তখন খাই লওঁ এতিয়া আপোনালোকক লগ পাই খাব দেই। আজি আছোঁ আৰু ই আহি গ'ল এইফালে, ৰাতিপুৱা শুই উঠিছেহে পোনে। গুড মৰ্ণিং, এয়া ব্ৰাছ কৰি আছে। যিহেতু চাউলখিনি ভজাৰ পাছতে আমি অকণমান ওলাই যাম, সেইকাৰণে ভাবিলোঁ অকণমান আইতাৰো সহায় হৈ যাওক, গতিকে অকণমান দায়িত্বটো ময়ে লৈ ল'লোঁ। এতিয়া আমি ওলাই আহি আছোঁ ঘৰৰ পৰা, মানে মই কোৱা স্পেচিয়েল বস্তুটো আনিবলৈ। যিহেতু বহুত দিন ধৰি বস্তুটো অৰ্ডাৰ কৰি থোৱা আছিলে, আহি পোৱা নাই, সদায় চাই থাকোঁ আহিছে নাই বুলি। অকণমান চিন্তাও হৈ আছিলে আহিবনে নাই, কি হ'ব, ভয়ো লাগি আছিলে যিহেতু পইচাটো আগতে দি দিলোঁ সেইকাৰণে। আৰু ফাইনেলি বস্তুটো আহিছে বুলি শুনি মনটো ভাল লাগি আছে বহুত। তেনেকৈয়ে গৈ আছোঁ আমি, চাই থাককচোন বাৰু গৈ পাইনো কি হয়। পাৰ্চেলটো আহিছে বুলিতো শুনিছোঁ কিন্তু তাৰ ভিতৰতনো কি আছে কি নাই, বহুত বেছি এক্সাইটেড হৈ আছোঁ চাবৰ কাৰণে। এনেদৰে গৈ আছোঁ দাদা আৰু মই, চাই থাকক আপোনালোকেও, আপোনালোককো দেখাই আছোঁ আৰু বস্তুটোৰ ভিতৰতনো কি আছে আৰু বস্তুটো কেনেকুৱা হয় গোটেইখিনি আপোনালোকক ধুনীয়াকৈ ক'ম বা দেখাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাককচোন। এনেকৈ দূৰৰ পৰা কুৰিয়াৰ আজিলৈকে অনা হোৱা নাছিলে ইমান বেছি দূৰৰ পৰা, যিহেতু ৰায়পুৰৰ পৰা আহি আছে পাৰ্চেলটো, গতিকে অকণমান বেছিকৈ এক্সাইটেড হৈ আছোঁ চাবৰ কাৰণে। অফিচটো যিহেতু আমি পালোহি, সেয়েহে চাই লওঁচোন বলক।
অফিসটো ভিতরতনো কি হয় বা আমার পার্সেলটোনো কেনেকৈ আহিছে কি আহিছে এতালকেতো দেখায় নাই বাৰু শুনিছোহে যেহেতু এতিয়া গৈ পিনে ভালকে চাই লওঁগে বলক আপোনালোকৰ যদি কিবা পার্সেল তেনেকৈ অৰ্ডাৰ কৰিবলগীয়া থাকে দূৰৰ পৰা যাবলৈ যিটো অসুবিধা হয় সেইকাৰণে এনেকৈ DTDC এক্সপ্ৰেছৰ এক্সপ্ৰেছ লিমিটেডৰ জৰিয়তে আপোনালোকেও এনেকৈ বস্তু অৰ্ডাৰ কৰিব পাৰে আৰু নিজৰ ওচৰতে থকা সাব চেণ্টাৰ সাব অফিচবিলাকত মানে এনেকৈ খবৰ কৰিলে মানে আপোনালোকে পাই যাব পাৰ্চেলটো হৈছে এইটো যিহেতু দূৰৰ পৰা দেখিয়েই চিনি পাইছোঁ আগতে ফটো চটো পাই থৈছিলোঁ দূৰৰ পৰা দেখিয়ে গম পাই গৈছোঁ এইটোৱে পাৰ্চেল বুলি আৰু বহুত বেছি এক্সাইটেড হৈ আছোঁ যিহেতু চাবলৈও তাৰ ভিতৰত কেনেকুৱা ধৰণৰ বস্তু আছে অৰ্ডাৰটো যিহেতু মানুহজনে কৰিছিলে গতিকে মানুহজন এতিয়া নাই গতিকে আমি আহিবলগীয়া হ'ল আৰু মানুহজনেতো এতিয়ালৈকে দেখাই নাই বাৰু তেওঁ তথাপিও অলপ দেখিছে যে ফটোৱে হ'লেও বা কিবা ময়ো তেনেকৈ দেখিছোঁ বাৰু অকণমানকৈ কিন্তু এতিয়া বা কেনেকুৱা কি আছে ভিতৰত চাওঁগৈ বোলো কুৰিয়াৰটো যিহেতু দাদাৰ নামত আছিলে সেইকাৰণে চাইনটাইনবোৰ কৰি লৈছে ফৰ্মেলিটি যিহেতু কৰিবই লাগিব আৰু এইখিনি কৰি মেলি হোৱাৰ পাছতে আমিও ওলাই যাম ইয়াৰ পৰা আৰু ঘৰত গৈ আপোনালোকক গোটেই বক্সটো দেখাই আছোঁ আনবক্সিং কৰি আজিয়ে দেখাম আপোনালোকক ধুনীয়াকৈ আপোনালোকে চাব যিহেতু বহুত গধুৰ হয় অকলে নিয়াটো সম্ভৱ নহয় দুজনে মিলি ধুনীয়াকৈ উঠাই দিলে গাড়ীত আৰু এতিয়া বলক ঘৰলৈ গৈ আছোঁ আৰু তাতে আনবক্সিং কৰি আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ জলদি জলদি বহুত এক্সাইটেড পাৰ্চেলটো আনবক্সিং কৰাৰ বাবে মানুহজনো বহুত এক্সাইটেড হৈ আছে সেয়েহে মানে ফোন কৰিয়ে আছে একেৰাহে পালাহি নাই ঘৰ পালাহি নাই বুলি আৰু যিহেতু পামগৈ আৰু বেছিকণ নাই চাই থাকক আপোনালোকেও আমি ঘৰ পালোহি খন্তেক পাছতে আমি বস্তুটো আনবক্সিং কৰিম আৰু কিবাকিবি এটা লৈ আহিছোঁ যিহেতু ঘৰলৈ প্ৰথমতে গৈ খাই লওঁ আৰু তাৰপিছত বক্সটো আনবক্সিং কৰিম আৰু আপোনালোককো দেখাম লগতে মানুহজনেও চাব ভিডিঅ' কলৰ যোগেদি তেনেদৰে ফটো চটো পঠিয়াই দিম আৰু চাব তাতেই যেতিয়া আহিব ঘৰলৈ তেতিয়াহে চাব পাৰিব যিহেতু বিহু বুলি ছুটি নাপালেই সেইকাৰণে বিহুৰ পাছতেই আহিব বিহুৰ পিছত আহিলেহে গম পাব তেওঁ পচন্দৰ মতে বস্তুটো আহিছেনে নাই আৰু বস্তুটো যিহেতু স্পেচিয়েল হয় কৈছোঁৱেই নেক্সট ভিডিঅ'ত আপোনালোকে গম পাব যে বস্তুটো কিহত ব্যৱহাৰ কৰিম বা কি কৰিম এতিয়াতো তেনেকৈ ব্যৱহাৰ কৰিব নোৱাৰিম মানুহজন আহিলেহে সেইখিনি কাম হ'ব এতিয়া যিমানখিনি পাৰিছোঁ মোৰ দ্বাৰা সম্ভৱ আৰু বস্তু দাদাই পটাপট নমাই দিছে যিহেতু সি এফালে যাবলগীয়া আছে সি আনবক্সিং কৰা সময়ত থাকিব নাপাব সি বাৰু পাছতে চাব আৰু সি যিহেতু যায় গৈ গতিকে আনিছিলোঁ আমি কিবাকিবি খাই লওঁ তাকো খোৱাই বোৱা পঠিয়াই লওঁ তাৰপিছতে মই বস্তু আনবক্সিং কৰি দেখুৱাই আছোঁ তাতনো কি আছে বক্সটো যিহেতু বহুত গধুৰ যেনে তেনে পাপা আৰু মই ৰুমলৈ আনি আছোঁ এতিয়া তাৰপাছতে ইয়াৰ আনবক্সিং হ'ব আমি যিটো বস্তু আনিবলৈ গৈছিলোঁ সেই বস্তুটো হৈছে এইটো আপোনালোকে দেখিছে চাওক ভালকৈ সেইটো বস্তুৱে আনিব গৈছিলোঁ আমি আৰু সেই বস্তুটো এতিয়া আনবক্সিং কৰিম সেই বস্তুটো আহিছে ৰায়পুৰৰ পৰা এয়া দেখিছে আপোনালোকে ৰায়পুৰ এয়া ভিতৰতনো কি আছে বলকচোন আজি আনবক্সিং কৰোঁ বস্তুটো কি আছে আপোনালোকক দেখুৱাই আছোঁ আনবক্সিং কৰি ভিডিঅ'টো শেষলৈকে চাই থাকক গতিকে কি আছে যে অনুমান হৈছে বাৰু আপোনালোকক কওকচোন ইয়াৰ ভিতৰত আমাৰ এইফালে বস্তু এনেকৈ আনবক্সিং কৰে আপোনালোকৰ ফালে কেনেকৈ কৰে বাৰু আৰু বস্তুকেইটা কি হয় আপোনালোকে ধৰিব পাৰিছেনে যদি পাৰিছে কমেণ্ট এটা কৰি জনাব যিসকলে ধৰিব পৰা নাই সেইসকলক কৈ দিওঁ যে এইকেইটা হ'ল ৰয়েল এনফিল্ড প্ৰিমিয়াৰ আৰু এই মাজৰটো যে দেখিছে সেইটো হৈ গৈছে টপ বক্স আৰু প্ৰিমিয়াৰ গোটেইকেইটা একেলগতে এনেকৈ আমি লৈ আহিলোঁ খুব ধুনীয়া হয় হেভি হয় বস্তুকেইটা আৰু অৰিজিনেল বস্তুকেইটাৰ নিচিনা কেতিয়াও হ'ব নোৱাৰে বাকীবোৰ সেইকাৰণে এইকেইটা খুব এক্সাইটেড হৈ আছিলোঁ এইকেইটাকে চাবলৈ আমি আৰু এইকেইটা আমি ক'ত লগাম কি কৰিম গোটেইখিনি এইকেইটানো আমি ভিডিঅ'ত আপোনালোকে পাব গোটেইখিনি আপোনালোকে নেক্সট ভিডিঅ'ত যিহেতু পাব তাৰ কাৰণে আপোনালোকে প্ৰথমতে গৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব আৰু বেল আইকনটো প্ৰেছ কৰিব লাগিব চাইড পেন ইয়াৰ্ছ আৰু এইফালৰ ডাঙৰটো হৈছে টপ বক্স
गोटे तीन टाइक अपन लोग खूब धुनक आको एबार देखा दीसा जैसे लगाम देखने खूब बेसि धुनिया हम और यहाँ लमी कर्बाद फुरबले जाम फुर जो प्लेनिंग आज जीतु सीकारण यहाँ एनक अर्डार करा हल बोलोक लाओ मोर आबलिटल मैं आबलिट कि पार करूँ गोटेखि देखा आबलि जीतु अक भगर जुगर लगिले आने शु गलो सन्ध्याय हल आज मैं सन्ध्या तो एनेदरे अकमान गान सान गए शुनी पार करूँ और तारे एटा क्लिप अपना बोले आगे दिल गान पीछे कि आदि बुझी पासे अपना तैयार हमें कमेन्ट मैं दीसन मैं कम बारक है नान तो इन अनुमान सब और कि है जो धरव पाए तुम्हें आशा राखिल बार এয়া দেখিছে মই কাটি লওঁ কাটি মানে মাংখটো বনাই মেলি কি দৰে খাওঁ আৰু কেনেগা লাগেনো খাবলৈ দেখাই আছো চাই থাকক ভিডিওটো ভাল লাগে দেখিছে এয়া কিখনি আগে মাংখখিনি ৰেডি হৈ গ'ল খাবলৈ পৰা হৈ গৈছে এতিয়া এখিনি আমি খাই লওঁ তাৰপিছত দেখাই আছো এইখিনি এইখিনিও খাব হৈ গৈছে আৰু বেছি নাই আৰু অকণমান দি দিলে পানী দি দিলে সেইখিনি দি দিলে मांग खबरा हो गल मैं खा लुनिया चाय थे लगे मैं कम बार चलता गया ना रुका मेरे यारा मेरे यारा हो मान जाना मेरे यारा এনেদৰে নিজে গান গাই শুনি আবেলিটো পাৰ কৰিলোঁ আৰু ৰাতি হ'ল যিহেতু ভাত খাব হৈ গ'ল আমাৰ আৰু এয়া চাওক ভাত পূৰা ৰেডি হৈ গ'ল কুকুৰা মাংসৰ জোলৰ লগত ভাত আৰু লাই শাকৰ ভাজি মূলা আলু ভাজি আৰু এনেকৈ আচাৰ লৈ ভাতকেইটা খাই লওঁ বুলি ভাবিলোঁ সকলোৱে এনেদৰে ভাত খাই আছে আৰু ময়ো লগতে বহি ভাতকেইটা খাই লওঁ আমাৰ সকলোৱে এনেকৈয়ে ভাত খায় ঘৰত যিহেতু ভাতকেইটা খাবলৈ হৈ গ'ল ভাতকেইটা ময়ো খাই লওঁ আপোনালোকে তেতিয়ালৈকে চাই থাকক ভিডিঅ'টো লগতে সকলোলৈকে শুভ ৰাত্ৰি।